কাইলৈ দেশৰ 74 সংখ্যক স্বাধীনতা দিৱস। এই উপলক্ষে নতুন দিল্লীৰ ৰেড ফৰ্টত অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰী পুৱা 7:30 বজাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ পাছতে দেশবাসীৰ উদ্দেশ্যে ভাষণ দিব। কোভিড-19ৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচী কিছু সীমিত কৰা হৈছে। বিগত বছৰৰ দৰে এইবাৰৰ কুচকাৱাজ অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলক দেখা পোৱা নাযাব। ইফালে স্বাধীনতা দিৱস উপলক্ষে দেশৰ 926গৰাকী আৰক্ষীলৈ তেওঁলোকৰ অৱদানৰ বাবে আৰক্ষীৰ পদকেৰে সন্মানিত কৰা হৈছে। ইয়াৰ ভিতৰত 215গৰাকীলৈ সাহসিকতাৰ পদক, 80গৰাকীলৈ বিশেষ সেৱা পদক আৰু 631গৰাকীলৈ উৎকৰ্ষতা সন্মান প্ৰদৰ্শন কৰা হৈছে। আনহাতে ৰাজ্য প্ৰশাসনৰ উদ্যোগত গুৱাহাটীৰ জজ খেলপথাৰত স্বাধীনতা দিৱস পালনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পুৱা 9 বজাত জজ খেলপথাৰত আয়োজিত অনুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াৰ পাছতে মুখ্যমন্ত্ৰী অসম আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰি ভাষণ প্ৰদান কৰিব। একেদৰে পুৱা 7:30 বজাত সকলো চৰকাৰী অৰ্ধচৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠানসমূহত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হ'ব। উল্লেখযোগ্য যে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই কালি জজ খেলপথাৰত উপস্থিত হৈ স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ প্ৰস্তুতিৰ পৰ্যালোচনা কৰে। স্বাধীনতা দিৱস সীমিত ৰূপতহে উদযাপন কৰা হ'ব। কেৱল 6টা প্লেটুনৰ অংশগ্ৰহণেৰে উদযাপন কৰা হ'ব এই স্বাধীনতা দিৱস। অনুষ্ঠানটোত অংশগ্ৰহণ নকৰে কোনো ছাত্ৰ ছাত্ৰীৰ দলে। এইবাৰ স্বাধীনতা দিৱস উদযাপন থলীত পৰিৱেশন কৰা নহ'ব কোনো সাংস্কৃতিক অনুষ্ঠান। গাইডলাইন আহিছিলে 15 আগষ্ট চেণ্ট্ৰেলি ষ্টেটত প্লাছ ডিষ্ট্ৰিক্ট ছাব ডিভিজনত কেনেকৈ চেলিব্ৰেট কৰিব লাগে এইবছৰ, আৰু যিমান কম পাৰে সিমান কম প্লেটফৰ্ম বা হেৰি লৈ পেলাই হ'ব লাগে। আমাৰ ইয়াত এইবাৰ 6টা হ'ব আৰু প্লাছ হৰ্চ মাউণ্টেড যিটো হেৰি আছে সেইটো, আৰু এইবাৰ কালচাৰেল প্ৰগ্ৰেম বা এনেকুৱা ধৰণৰ আমি কৰা নাই। ষ্টুডেণ্ট স্কুলৰ ষ্টুডেণ্ট বা আদিবিলাককো আমি তেওঁলোকক ইয়াত পেৰেডৰ ক্ষেত্ৰত যোগদান কৰিবলৈ দিয়া নাই। মুখ্য